2024 লোকসভা নির্বাচন আহিছে আৰু লোকসভা নির্বাচনক লৈ ইতিমধ্যে দলে প্রস্তুতি আৰম্ভ কৰিছে কেনে ধৰণে নির্বাচন খেলিব প্ৰত্যেকটো দলে যেতো পাৰ্থিত্ব কেনে ধৰণে আগবঢ়াব তাক লৈ ইতিমধ্যে ৰাজনৈতিক মহল চৰ্চা আৰম্ভ কৰিছে আৰু প্ৰত্যেকে ইতিমধ্যে হাজু হৈছে যে কেনেকৈ নির্বাচন খেলিলে জয়ী হ'ব পাৰি তাক লৈ ইতিমধ্যে বহুতেই চিন্তা কৰি আছে আৰু এই মুহূৰ্তত ইতিমধ্যে বৰ্ণালী ফুকনে মুখ খুলিছে যে যদিহে তেজপুৰ লোকসভা সমষ্টিত বৰ্ণালী ফুকনক যদি পাৰ্থিত্ব আগবঢ়াই দিয়া হয় তেখেতে 100% জয়ী হৈ দেখাব বুলি ইতিমধ্যে তেখেতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কাৰণ ইতিমধ্যে জানে যে তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱলোচন দাসক আপোনালোকে চিনি পায় তেখেতে কিমানখিনি কাম কৰিছে সেই লৈ ইতিমধ্যে তেখেতে প্ৰশ্ন উত্থাপন কৰিছে আৰু তেওঁক লৈ ইতিমধ্যে বেলেগ এটা মন্তব্য প্ৰকাশ কৰিছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যৌতুক কথাই আহিছিল বুলি ইতিমধ্যে তেখেতে মন্তব্য কৰিছে আচলতে এই কথাখিনি এই ৰাজনৈতিক মহলত চৰ্চা চলি থাকে এনেকুৱা ধৰণৰ মন্তব্য কৰি মই জনা পাইছো যে তেজপুৰ লোকসভা সমষ্টিত যদি বৰ্ণালী ফুকনক যদি পাৰ্থিত্ব আগবঢ়ায় তেতিয়াহলে তেখেতে জয়ী হ'ব পাৰিবনে নোৱাৰিব এই লৈ ইতিমধ্যে প্ৰশ্ন বহুতে উত্থাপন কৰিছে আৰু অৱশ্যে যদিহে পাৰ্থীগৰাকীক পাৰ্থিত্ব আগবঢ়ায় তেতিয়াহলে যদিহে পল্লৱলোচন দাসৰ বিৰুদ্ধে থিয় দিয়া নিশ্চয় জয়ী হ'ব পাৰিব কিন্তু পল্লৱলোচন দাসক পাৰ্থিত্ব আগবঢ়াই নে নবঢ়ায় বিজেপিয়ে যিহেতু থিৰাং কৰিব গতিকে এই ক্ষেত্ৰত বৰ্ণালী ফুকনে কি বুলি কৈছে আপোনালোক দেখাই ল'ব বিচাৰিছো মই কনকলতাৰ জেগাৰ ছোৱালী গতিকে মোৰতো তেজতেই আছে দেশৰ হকে ৰাইজৰ হকে যুদ্ধ কৰি যোৱা মোৰ তেজত আছে গতিকে মই নিশ্চিত যে দলে যদি এখন সুযোগ দিয়ে মই নিশ্চিতভাৱে জয়ী হৈ দেখুৱাই যাম তেখেতৰ যোনগৰাকী মালিক তেওঁ মালিক কোন আপোনালোকে গমেই পায় যাৰ লগত তেওঁলোকে যৌতুকত গৈছিলে বিজেপিলৈ সেই মালিকৰ ঘৰত কেতিয়াবা লগোৱা লিক্স কৰি থকাহে দেখা পোৱা যায় তেজপুৰ লোকসভা সংসদৰ কোনো এজন লোকৰ বাবে আজিলৈকে একো এটা কৰি দিয়া নাই মই শোণিতপুৰৰ জীয়ৰী গতিকে মই শোণিতপুৰ লোকসভা সংসদৰ পৰাই মই আজি টিকেট বিচাৰি আবেদন জনাইছোঁ চাওক বৰ্তমান ভাৰতত 70% যুৱ প্ৰজন্ম গতিকে যুৱ প্ৰজন্মৰ যিবোৰ সমস্যা সেইবোৰ সমাধানৰ কাৰণে যুৱ প্ৰজন্মৰ নেতৃত্বত থকাটো খুব জৰুৰী হৈ পৰিছে আৰু যিহেতু মই দলৰ কাৰণে কাম কৰি আহিছোঁ ইতিমধ্যে দলে যিবোৰ দায়িত্ব দিছে একদম নিষ্ঠা সহকাৰে মই কাম কৰি আছোঁ আৰু বিজেপিৰ যিবোৰ নীতি দুৰ্নীতি সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে মহিলাৰ বিৰুদ্ধে যেনেকুৱা ধৰণৰ আচৰণ বিজেপিৰ সদায় মই কিঞ্চিতো কুণ্ঠাবোধ নকৰাকৈ মাত মাতি আহিছোঁ বলিষ্ঠভাৱে ৰাইজে দেখিছে ৰাইজে মৰম কৰিছে কংগ্ৰেছৰ সকলো কৰ্মীয়ে মোক মৰম আৰু সাহস দিছে গতিকে দলে যদি মোক এইকণ সুযোগ কৰি দিয়ে মই ঐতিহাসিক শোণিতপুৰ লোকসভা সমষ্টিৰ পৰা মোক ৰাইজে আমাৰ ৰাজ্যখনৰ তথা শোণিতপুৰৰ প্ৰতিজন নাগৰিকৰ সমস্যা সংসদত যাতে মই বলিষ্ঠভাৱে মানে উত্থাপন কৰিব পাৰোঁ সহায় কৰিব পাৰোঁ তাৰ কাৰণে নিশ্চিতভাৱে আমাৰ ঐতিহাসিক শোণিতপুৰৰ পৰা মোক নিৰ্বাচিত কৰি পঠাব মই তেওঁলোকৰ জীয়ৰী আৰু যিহেতু চাওক আমাৰ এই লোকসভা নিৰ্বাচনটো আমাৰ কাৰণে একেবাৰে ডু অৰ ডাই চিটুৱেশ্যন আৰু যিহেতু মই কনকলতাৰ জেগাৰ ছোৱালী গতিকে মোৰতো তেজতেই আছে দেশৰ হকে ৰাইজৰ হকে যুদ্ধ কৰি যোৱা মোৰ তেজত আছে গতিকে মই নিশ্চিত যে দলে যদি এখন সুযোগ দিয়ে মই নিশ্চিতভাৱে জয়ী হৈ দেখুৱাই যাম চাওক বিজেপি এটা সময় ঢৌ এটা আনিছিলে সেই ঢৌতে উঠি বাঢ়ি গ'ল এতিয়া যিগৰাকী বিজেপি সাংসদ সেই বিজেপি সাংসদগৰাকীয়ে আমাৰ তেজপুৰ লোকসভা সমষ্টি আছিলে আগতে তেওঁ কিন্তু লোকসভাটোৰ কাৰণে একো নকৰিলে তেওঁক লোকসভা সাংসদ হোৱাৰ পিছত কোনো এজন ৰাইজে তেখেতক দেখাই নাপালে তেওঁক ক'ত দেখা পায় তেখেতৰ যোনগৰাকী মালিক তেওঁ মালিক কোন আপোনালোকে গমেই পায় যাৰ লগত তেওঁলোকে যৌতুকত গৈছিলে বিজেপিলৈ সেই মালিকৰ ঘৰত কেতিয়াবা লগোৱা লিক্স কৰি থকাহে দেখা পোৱা যায় তেজপুৰ লোকসভা সাংসদৰ কোনো এজন লোকৰ বাবে আজিলৈকে একো এটা কৰি দিয়া নাই তেওঁ সমগ্ৰ মানে ৰাইজৰ মাজৰ পৰা একেবাৰে হেৰাই গৈছে আৰু এইবাৰতো তেখেতক পাৰ্থিত্ব নিদিয়ে কেনেকৈ বিজেপিৰ অৱস্থা ভাল বিজেপিয়ে এটা চিন্তা চৰ্চা কৰি আছে যে তেজপুৰ লোকসভা সংসদৰ পৰা বৰ্তমানৰ শোণিতপুৰ ইমানবোৰ ভাল কংগ্ৰেছৰ প্ৰাৰ্থী ওলাই আহিছে গতিকে তেওঁলোকে এতিয়া চিন্তাত পৰিছে যে তেওঁলোকে বিজেপিৰ পৰা কাক প্ৰক্ষেপ কৰিব তেওঁলোক আজিৰ ডেটত তেওঁলোকৰ কেণ্ডিডেট নাই আগৰ কেণ্ডিডেটজন একেবাৰে ৰাইজৰ মানসপটৰ পৰা হেৰাই গৈছে